আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰাই জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে চাকৰিত কেতিয়া জইন কৰিবা? মোৰ অফিচত কালিলৈকে আহা, কাম চাই লোৱা। কিন্তু মোৰ এনেকুৱা লাগিছে এই ৰশ্মি বোলা ছোৱালীজনীয়ে তাক বেলেগ কৰি পেলাব। মানে? মানে এই চাকৰিটো দিয়াৰ ক্ষেত্ৰত তাইৰ কিবা এটা স্বাৰ্থ আছে। তাৰ মানে তই ক'ব খুজিছ ৰশ্মিয়ে মোক ভাল পোৱাৰ কাৰণেহে ৰশ্মিৰ বাপেকে মোক চাকৰিটো দিলে? নো, চাকৰি পোৱাৰ যোগ্যতা তোৰ আছে, কিন্তু তোৰ ভাগ্যখন যে ভাল সেইটোহে কৈছো। মোক চিনি পায়? অঁ, তেওঁলোকৰ এখন ডাঙৰ কনষ্ট্ৰাকশ্যন ফাৰ্ম আছে, বিখ্যাত কণ্ট্ৰেক্টৰ। নহয় নহয়, মানুহজনৰ নামটো কিনো? দেৱানন্দ কাকতি। তোমাক জানো মই এভয়েড কৰিব পাৰো, প্লিজ বুজিবলৈ চেষ্টা কৰা। ওকে ওকে, তুমি অলপ ৰিলাক্স হৈ ৰেষ্ট কৰা। ওকে, বাই। I love you. Love you too. Good night. Good night. ৰবা মা, ভগৱানে কিবা এটা উপায় উলিয়াব নহয়। মোৰ এনেকুৱা লাগিছে এই ঘটনাটোৱে আমাৰ ঘৰলৈ এটা ডাঙৰ অশান্তি আনিব। মই তোমাক আগতেই কোৱা নাছিলোঁ জানো এই ছোৱালীজনীৰ ব্যৱহাৰটো মোৰ অলপো ভাল নালাগে বুলি? এতিয়া এইবোৰ কথা নকবিচোন। কিমান চেষ্টা কৰি মই এইবোৰ ঠান্ঠিত লগাব বিচাৰিছোঁ আৰু তই? মই জানো ঘৰখনত অশান্তি হোৱাটো বিচাৰোঁ। মোৰ এনেকুৱা লাগিছে দেউতাক হাত কৰিব নোৱাৰি এই মানুহজনে ঘৰখনত অশান্তি সৃষ্টি কৰিব বিচাৰিছে। সিটো চাকৰিহে কৰিব লাগে, অন্যায় কৰিব নালাগে নহয়। মোৰ ভয় হয় মা, সি অন্যায়তে পোত যাব। তই নিজে ভাবি কিছুমান কথা নকবি। কিমান উৎসাহেৰে কিমান আশাৰে সি আজি খবৰটো ঘৰলৈ আনিছে। অমৃতত এটোপাল বিষেই যথেষ্ট ধ্বংস হ'বলৈ। মোৰ এনেকুৱা লাগিছে আধুলিক আমাৰ হাতৰ পৰা উলিয়াই নিয়াৰ প্লেন কৰি আছে। ৰচোন, আমাৰ ইয়াৰ এই ৰশ্মি বোলাজনীৰ লগত মানে হয় নেকি? কি নেকি? যিটো জান সঁচাটো ক। মই জনাত হয়। এই ছোৱালীজনীৰ বাপেকটো কিমান বিখ্যাত তহঁতে জাননে? শুনিছো। আৰু কিমান কুখ্যাত সেইটো শুনিছনে নাই? তেওঁ জানো কিবা চোৰ ডকাই। সাধাৰণ চোৰ ধৰা পৰিলে আজিকালি মিডিয়া মাতে, ৰাজহুৱাভাৱে মাৰপিট কৰে, কিন্তু সেইবিধ চোৰৰ গাত হাত দিবলৈ কাৰো সাহসেই নাই। প্ৰশাসন আদালতৰ আগত বুঢ়া আঙুলি দেখুৱাই ঘূৰি ফুৰে, পুলিচ ডাঙৰ ডাঙৰ অফিচাৰ এইবোৰক পইচাৰে কিনি নিজৰ জেপত লৈ ফুৰে। ইহঁত সেই চোৰ ডকাইততকৈ কোনো গুণা কম নহয়। সাধাৰণ চোৰে চোৰ কৰিলে মানুহ ঘৰৰ অকণমান ক্ষতি হয়, কিন্তু ইহঁতৰ পৰা সমাজ তথা গোটেই দেশখনৰ ক্ষতি হয়। গোটেই দেশখনত হোৱা অন্যায়বোৰ জানো তুমি অকলে বাধা দি ৰাখিব পাৰিবা? আৰে,
চকীদাৰৰ লগত মিটিৰালি কৰি তাৰমানে চোৰক গোটেই সোপা চুৰ কৰিবলৈ এৰি দিব লাগে। সেইদৰে এইদৰে আমাৰ গোটেই দেশৰ ছিষ্টেমটোৱে শেষ। সকলোৰেতো কেৱল গাই এৰা মনোভাৱী। সেইবুলি সেই চাকৰিটো নকৰিব নেকি? ঐ, এই প্ৰশ্নটো তোৰ নেতাৰ। অ ৰচোন, এইটো প্ৰশ্নৰ উত্তৰ মই সেইবোৰ নাজানো, মনলৈ অহা কথাটোহে কৈছো। আচ্ছা, আন যিয়েই নহওক, তাৰমানে সেই মানুহটোৰ লগত তাক চাকৰি কৰিবলৈ মই সুবিধা কৰি দিব লাগে, আৰু সেই ছোৱালীজনীৰ লগত সেই সম্পৰ্ক এটা গঢ়ি তোলো, সেইটো তহঁতে বিচাৰ? মই সেইবোৰ কথাত মিছাতে সোমাব নোখোজো, দৰকাৰ হ'লে তুমি তাকে সোধা। ঠিক আছে, তাক মই মতা বুলি কওঁ। ৰ, ঘৰৰ বাকীবোৰকো মাত। যা। মা, তোমালোকক দেউতাই মাতিছে। তোক বসে মাতিছে। চাকৰিটো কৰিবলৈ নালাগে বুলি ক'বলৈ চাগে? সেইবোৰ মই কেনেকে জানো? কিয়, অলপ আগতে তই লেকচাৰ পিটি থকা নাছিলি? তেওঁৰ মতে তোৰ শহুৰ এজন বেয়া মানুহ। তাৰমানে মই এতিয়া সকলো ত্যাগ কৰিব লাগিব যাতে দেউতা সুখত থাকিব পাৰে, তাৰ পাছত এজন ভদ্ৰ, অমায়িক, আদৰ্শৱান ব্যক্তি তেওঁ ক'ৰবাৰ পৰা বিচাৰি আনি দিব, যি মোক এটা চাকৰি দিব, যি মোৰ প্ৰয়োজনখিনি পূৰা কৰিব পাৰিব, ৰাইট? মই কি জানো, মোক কিয় কৈ আছ? দেউতাক ক, মই কিবা ঢোল নেকি? এফালে মন গৈছে দেউতাই কোবাইছে আৰু এফালে তই। সেনে মই নিজেই কিমান টেনচনত আছো। তোক মাতিছে, অকল তোকেই নহয়, ঘৰৰ সকলোকে লৈ ঘূৰণীয়া মেজমেল দিছে। যি ক'ব লগা আছে তাত কবি, আমাৰ আগত ক'লে কি হ'ব? দেউতাৰ আগততো তই একদম ভিজা মেকুৰী। কম ক'ব লাগিব। কি হ'ল, কি ক'ব খুজিছে কওক আকৌ। কম, মই আজিলৈকে তোমালোকৰ পৰা কোনো কথা লুকুৱা নাই। তাতোতকৈ ডাঙৰ কথা হ'ল, দুৰ্নীতিৰ সৈতে মই আজিলৈকে কোনোদিন আপোচ কৰা নাই। তোমালোকক যথেষ্ট সা সুবিধা বা লাভবিলাক দিব পৰা নাই, আৰু তাৰ কাৰণে তোমালোকেও কোনোদিন আপত্তিও কৰা নাই। এতিয়াও আপোনাৰ ওপৰতো কাৰো অভিযোগ আছে? তহঁতৰ বাবে মোৰ এয়া আদৰ্শ। মই আপোচ কৰিব নোখোজা মানসিকতাৰ কি একো মূল্য নাই? ৰ'বচোন, বাবাই আপোনাক অপমান কৰিছে বুলিনো কিয় ধৰি লৈছে? অপমান? সি সেই মানুহজনৰ বিষয়ে নেজানে কাৰণে তাত চাকৰি কৰিবলৈ গৈছে, কিন্তু মইতো সেই মানুহজনক জানো, আৰু এই ক্ষেত্ৰত তাক সকীয়াই দিয়াটো মোৰ কৰ্তব্য নহয়। আৰু এটা কথা, কাৰোবাৰ সৈতে সম্পৰ্ক কৰিবলৈ যোৱাৰ আগতে তেওঁৰ বিষয়ে জানি লোৱাটো জানো উচিত নহ'ব? কি হ'ল, এইবলৈ গ'ল? কওক। ব, নালাগে, হ'ব। মই এটা কথা সকলোৰে লগত পাতিব খুজিছোঁ। আপুনি কি ক'ব খুজিছে মই বুজি পাইছোঁ আৰু কোৱাখিনিও শুনিছোঁ। ঠিক আছে, তেন্তে তোৰ ক'ব লগা কি আছে? মইতো চাকৰি কৰিম বুলিয়েই পঢ়া শুনা কৰিছোঁ। মই ক'ব খুজিছোঁ সেই মানুহজনৰ দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰৰ শেষ নাই। মই এটা চাকৰি বিচাৰিছোঁ আৰু পাইছোঁ। আপুনি চাকৰি কৰা ডিপাৰ্টমেণ্টত কি দুৰ্নীতি নাই নেকি? কিন্তু মই কোনোবা দিনা আপোচ কৰা দেখিছ? মই নকৰিব পাৰোঁ, তাৰমানে আপোনাৰ মোৰ ওপৰত বিশ্বাসহে নাই? তই কেৱল চাকৰিটোৰ সৈতে সম্পৰ্ক কৰিছ নে চাকৰিটোৰ কাৰণে তেওঁলোকৰ লগত অন্য কিবা সম্পৰ্ক কৰিও আপোচ কৰিব লগা হৈছে? আপুনি কি ক'ব খুজিছে স্পষ্টকৈ ক'লেই হ'ল। মই ভাবোঁ ইয়াত থকা সকলোৱে কথাটো বুজাত স্পষ্টকৈ বুজিছে। ঠিক আছে, তেনেহ'লে মই স্পষ্টকৈ কওঁ। ৰশ্মিক, ৰশ্মিক মই ভাল পাওঁ। ৰশ্মিৰ গাত কি দুখ? দেৱানন্দ কাকতিৰ জীয়েক হোৱাটো? আৰে, দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰত লেটি লৈ থকা এজনৰ লগত থকা সম্পৰ্ক এটা নতুন সম্পৰ্কৰ কাৰণে পাহৰিব পাৰিব তেওঁ? আবেলিৰ ৰামধেনু
co-powered by Anmol Dream Light, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে Cephalon Antiseptic Liquid, Choki or Nothing, Airtel, India's first open network, Amul, The Taste of India, TVS Apache RTR, আৰু Godrej Expert Rich Cream Hair Color, এছে কমাল কে বাল, কি সব কহে, Oh my God. মই ভাবো ইয়াত থকা সকলোৱে কথাটো বুজাত স্পষ্ট কৰি বুজিছে। ঠিক আছে, তেনেহলে মই স্পষ্টকে কওঁ। রশ্মিক মই ভাল পাওঁ। এটা চাকৰিৰ কাৰণে বাঢ়ি অহা আন্তৰিকতা সেই সম্পৰ্কটোৰ স্থায়িত্ব নিস্বাৰ্থ হৈ থাকে জানো? ৰশ্মিৰ গাত কি দুখ? দেৱানন্দ কাকতিৰ জীয়া খোৱাটো আৰে দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰত লেটি লৈ থকা এজনৰ লগত থকা সম্পৰ্ক এটা নতুন সম্পৰ্কৰ কাৰণে পাহৰিব পাৰিব তেওঁ। কি হ'ল, তোমাৰ প্ৰশ্নৰ উত্তৰ নিদিলি? মোক এটা চাকৰি লাগে, যিকোনো উপায়েৰে মই নিজক আৰু মোৰ ঘৰখনক বৰ্তমান অৱস্থাটোৰ পৰা অলপ উন্নত কৰিব বিচাৰিছোঁ বছ। নহ'লে তো অন্য কোনোবাই মোক এটা চাকৰি যোগাৰ কৰি নিদিয়ে। এফালে সাধাৰণ চৰকাৰী চাকৰি এটা কৰিবলৈও মোৰ হাতত টকা নাই। বছ আমি প্ৰত্যেকে কাইলৈ কথা হওঁ। সমস্যা কিছুমান মানে মিছামিচি মূৰটো গৰম কৰে। তহঁতৰ বাবে সৰু কথাটো দেউতাৰ বাবে ডাঙৰ কথা হৈছে। তই দেউতাৰ হৈ উকালতি নকৰিবি, তোৰতো একোৱেই নাই। দেউতাৰ কথামতে গৈ সি চাকৰিটো হেৰুৱালে তোৰ কি লষ্ট হ'ব? সি চাকৰি পোৱাটো ময়ো বিচাৰোঁ বাবে সদায় ভগৱানক খাটো, কিন্তু চাকৰি পাবৰ বাবে তললৈ নমাটোহে মই নিবিচাৰোঁ। মই ঠিকেই সন্দেহ কৰিছোঁ, তয়ে দেউতাৰ মূৰত এইবোৰ কথা সোমোৱাইছ কি? আপুনি এতিয়া এনেকৈ বহি থাকিবনে নে শুব? তোমালোক খোৱাগে যোৱা। চাওক, সেইবোৰ কথা আৰু এতিয়া ভাবি থাকিব নালাগে, আহক শুই থাকক। কথাটো ভাবিবলগীয়া হৈছে, আমাৰ বাবাই সেই ৰশ্মি বোলাজনীৰ লগত সম্পৰ্ক কৰিবলৈ গৈছে। বুজিছোঁ, কিন্তু ছোৱালীজনীটো দেউতাকৰ দৰে নহ'বও পাৰে। প্ৰকৃততে সি নিজক বিক্ৰী কৰিবলৈ গৈছে। এতিয়া এই দেৱানন্দ কাকতিয়ে মোৰ হাতেদি যিখিনি কাম কৰাব পৰা নাছিল এতিয়া সেইখিনি কৰিবলৈ তাক ব্যৱহাৰ কৰিছে। নহয়, মোৰ লাগিছে
সিহঁত দুটাৰ মনৰ মিল হৈছে। এওঁ জানো এক প্ৰকাৰৰ স্বাৰ্থপৰতা নহয়। মোৰো এক কথা, সেইজনী ছোৱালীক সি বিয়া পাতিব নোৱাৰে বচ। আৰে যিখন ঘৰক মই সমূলি সহ্য কৰিব নোৱাৰোঁ, সেইখন ঘৰৰ লগত মই কি সম্পৰ্ক ৰক্ষা কৰিম? যিটো মানুহে মোক বাৰে বাৰে অপমান কৰিছে, তাৰ পিছতো কি মই? আশা, আপুনি ধৈৰ্য ধৰকচোন। চোৱা, মোক তেওঁলোকে অপমান কৰিলেও মই সহ্য কৰিব পাৰিম, কিন্তু মোৰ ল'ৰাই যদি মোক অপমান কৰে সেইটো মই সহ্য কৰিব নোৱাৰিম। গোটেই জীৱনত ঘটা মান সন্মান সকলোবিলাক ধূলিচাপ কৰি দিব, মই কেতিয়াও ক্ষমা নকৰিম। চাওক, মই তাক বুজাওঁ। এতিয়া আপুনি বলক, মোক অকণমান অকল হৈ থাকিবলৈ দিয়া, যোৱাচোন যোৱা তুমি। আপুনি ইয়াত এনেকৈ বহি থাকিব, মইনো বাৰু কেনেকৈ ভিতৰত থাকোঁ? কওক, কৈ আছো যোৱা। দেউতাৰ কথাটোতো তই জানই। জানো, সদায় ঘোষ নাখাওঁ নাখাওঁকৈ থাকি আমাকতো জ্বলালেই, নিজেও সদায় ভিক্ষাৰী হৈ থাকিল। তই কিয় তেনেকৈ কৈছ কচোন? চা, দেউতাৰে সৎপথত থাকি নিজৰ যোগ্যতা অনুসৰি যি পাৰে আৰ্জিছে, কাৰো আগত হাতটো পতা নাই। সেইকাৰণে আমি সদায় এনেকুৱাকৈ আছোঁ। কিন্তু আমি যেনেকৈ আছোঁ তাত জানো অসুখী। কিন্তু মই সদায় এনেকৈ থাকিবলৈ ইমান কষ্ট কৰি পঢ়া শুনা কৰা নাই। চা, তোৰ যিহেতু যোগ্যতা আছে, তই এই চাকৰিটো বাদ দি বেলেগ এটা চাকৰিওতো পাবি। মই ৰিস্ক ল'ব খোজা নাই মা। তাৰমানে? আৰে তুমি দেউতাক বুজোৱা না, অৰ্থহীন কিছুমান কথাত লাগি থাকি একো লাভ নাই। সন্মুখত প্ৰীতিৰ বিয়াখনো আহি আছে, তাই জানো নিবিচাৰিব ঘৰখনৰ পৰা ভালকৈ উলিয়াই দিয়াটো, নে সদায় ঘোষ নাখাওঁ নাখাওঁ বুলি থকাৰ কাৰণে দেউতাৰ নামত কোনোবাই প্ৰতিমূৰ্তি সজাইছে, নে ৰাস্তা পদূলিৰ নাম দিছে, এইবিলাক সব বাজে কথা। এতিয়া যোৱা, শুই থাকাগৈ। আৰু শুনা, দেউতাৰ মূৰত এইবোৰ কথা কোনে সুমুৱাইছে মই জানো। কোনে সুমুৱাইছে? তোমাৰ ডাঙৰ জী আদাই, তাই প্ৰতিশোধ ল'বলৈ মোৰ ওপৰত এনেকুৱা কৰিছে। আৰু এটা কথা নকবি, তহঁতৰ মূৰত ভূতে বাস হৈছে। অ' দীপন, আহা আহা, ক'ৰবালৈ যোৱা? অঁ, মোৰ আজি নতুন চাকৰি এটা জইনিং আছে। হয় নেকি? কংগ্ৰেচুলেশ্যন। থেংক ইউ। অলপ আগতে তোমাৰ দেউতাৰ লগত মই তোমাৰ কথাই পাতি আছিলোঁ বৰুৱা, আৰু চাকৰি হোৱাৰ কথাটো আপুনি মোক নজনালে যে ইমান সময়ে। অলপ পাহৰিছিলোঁ আৰু অলপ বুজি পোৱা নাছিলোঁ। বৰুৱা, ছোৱালীৰ বিয়াৰ কথাটো কিমান দূৰ আগবাঢ়িলে? নাই ৰ'ব, বিশেষ তেনেকৈ আগেই বাঢ়িব পৰা নাই। মই দুদিনমানৰ পৰা লক্ষ্য কৰিছোঁ আপুনি যেন কিবা এটা টেনচনত আছে। জীৱনটো একেবাৰে অতিষ্ঠ লাগিছে আৰু, বুজিছেনে? অতিষ্ঠ লাগিবলগীয়া কি হ'ল? ছোৱালীৰ বিয়া ঠিক হৈছে, ল'ৰাই ইমান ভাল ৰিজাল্ট কৰিছে, দুই দিনতে নিশ্চয় সি লোভনীয়া চাকৰি এটাও পাব। কি হ'ল, একো নক'লে যে? চৌধুৰী, এই যে লোভনীয় বস্তুটো বৰ বেয়া বস্তু। মই মোৰ ল'ৰা ছোৱালীকেইটাক মানুহ বনাবলৈ চেষ্টা কৰিছিলোঁ। সিহঁতেতো অমানুহ হোৱাৰ কোনো কাম কৰা এতিয়ালৈকে মই দেখা নাই। আচলতে মইহে এইকেইদিন বৰ টেনচনত আছোঁ বুজিছে, মানে মোৰ ল'ৰাটো, সি পঢ়া শুনাত সিমান বেয়া নহয়, কিন্তু তাৰ মূৰত কিবা এই মিউজিকৰ ভূতটো সোমাল, আজিলৈকে একো এটাই কৰিব পৰা নাই। মই তাকে কৈছোঁ যে কিবা এটা বিজনেছকে কৰক। নাই, তাৰ সেইবোৰত মন কাণ নাই। বাৰু বাদ দিয়ক সেইবোৰ কথা, দীপনৰ বোলে কিবা চাকৰি এটা হোৱাৰ কথা এওঁ মোক কৈছিলে।
হলে বৰ ভাল হয় নহয়? জানো কি হয় বা। অ দীপন, হা হা, কৰবালৈ যোৱা? অ, মোৰ আজি নতুন চাকৰি এটা জইনিং আছে। হয় নেকি? কংগ্ৰেচুলেশ্যন। থেংক ইউ। অলপ আগতে তোমাৰ দেউতাৰ লগত মই তোমাৰ কথাই পাতি আছিলোঁ বৰুৱা, আৰু চাকৰি হোৱাৰ কথাটো আপুনি মোক নজনালে যে ইমান সময়ে। অলপ পাহৰিছিলোঁ আৰু অলপ বুজি পোৱা নাছিলোঁ বৰুৱা। খুৰা, হা, মই গৈ থাকোঁ, মোৰ দেৰি হ'ব। হ, যোৱা যোৱা। বৰুৱা, আহক চাহ একাপ খাব। নালাগে দিয়ক, মোৰ এটা বিশেষ কাম আছে, মই আহোঁ। পাগল হৈছে সি, দিনে দিনে নিজকে ধ্বংস কৰিছে, বংশৰ কুলাংগাৰ পৃথিৱীত খালী ঠাই পূৰণ কৰিবলৈ আহিছে। তুমি মুম্বাই যাবা নহয়? মোৰ ফালৰ পৰা এইটো এটা সৰু গিফ্ট। থেংকস। সৰু বস্তু, কম দামী। মৰম আন্তৰিকতাৰ দৰদাম নচলে। এইটো মোৰ কাৰণে বহু মূল্যৱান। এই মুহূৰ্তটো মই কেতিয়াও পাহৰিব নোৱাৰিম ৰেখা, তোমাকো কেতিয়াও পাহৰিব নোৱাৰিম। এই বুঢ়াৰ পুতেকক অকণমান নজৰ দিব লাগিব। সি তাৰ বাপেকক নিজৰ লাইনত আনিব পাৰিলে ভালেই, নহ'লে তাৰ বেলেগ ব্যৱস্থা কৰিব লাগিব। তাই মোৰ বা হ'ব পাৰে, একাপ চাহ ভগাই খোৱাৰ দৰে মই তোমাক ভগাব নোৱাৰোঁ। শ্ৰী প্ৰীতি, এইবোৰ তুমি কি কৈছা? ক'বলৈ বাধ্য হৈছো মই। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এন্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড।